নমস্কাৰ, মই বৰ্তমান উপস্থিত আছোঁ সৰু সজাই ক্ৰীড়া প্ৰকল্পৰ লনবল গ্ৰাউণ্ডত। আৰু লনবল গ্ৰাউণ্ডত ইতিমধ্যে ইণ্টাৰ ডিষ্ট্ৰিক্ট লনবল কম্পিটিশ্যন চলি আছে, কেইবাখনো জিলাৰ খেলুৱৈ ইয়াতে সমাৱেশ ঘটিছে। আমি ইয়াত লগ পাইছোঁ তানিয়া চৌধুৰী, যিগৰাকী তানিয়া চৌধুৰীয়ে বিগত কমনৱ গেমছত ভাৰতৰ হৈ প্ৰতিনিধিত্ব আগবঢ়াইছিলে, লগতে তেখেতে কেইবাটাও পদক অৰ্জনেৰে অসম তথা ভাৰতলৈ গৌৰৱ কৰি আনিছে। ইতিমধ্যে তেখেত প্ৰায় 15 বছৰ ধৰি এই লনবল ক্ষেত্ৰখনৰ লগত জড়িত। প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। আপুনি যিহেতু আজি ইণ্টাৰ ডিষ্ট্ৰিক্ট কম্পিটিশ্যনত আছে, আপুনি কেনেকুৱা অনুভৱ? খুবেই ভাল লাগিছে, সবতকৈ ভাল লাগিছে ইমান পাৰ্টিচিপেশ্যন দেখা পায়। ডিষ্ট্ৰিক্টৰ ৰেপ্ৰেজেণ্টেশ্যনটো থাকেই, কিন্তু পাৰ ডিষ্ট্ৰিক্ট যে আমাৰ ইমানখিনি পাৰ্টিচিপেণ্টছ ওলাই আহিছে আৰু বহুত এনাৰ্জেটিকলি ইগাৰলি আহি পেলাই লনবলত ইণ্টাৰ ডিষ্ট্ৰিক্টখন এবাৰ খেলিবলৈ আহিছে, তাকে দেখি পেলাই খুবেই ভাল লাগিছে। আশা কৰোঁ নেক্সট ইণ্টাৰ ডিষ্ট্ৰিক্টলৈ এইটো নম্বৰ আৰু মেনি ফল্ডছ বাঢ়ি যায়। আপুনি নয়নমণি শইকীয়াই যিহেতু স্বৰ্ণ অৰ্জন কৰিছিলে, সেই অসমৰ পৰা আৰু কেইগৰাকীমান গৈছিলে, যেনেকৈ লনবলী শইকীয়া, লগতে আপুনি গৈছিলে, লগতে মৃদুল বৰগোহাঁই গৈছিলে, কেনেকৈ মানে কমনৱেলথ গেমছৰ অভিজ্ঞতা কেনেকুৱা? অভিজ্ঞতা ভাল, এইটো মোৰ 3 নম্বৰ কমনৱেলথ গেমছ আছিলে। এণ্ড সেই হিচাপে মানে আজি ক'ব গ'লে আমাৰ কাৰণে স্পেচিয়েলি লনবলৰ কাৰণে মানে এটা গল্ডেন ইয়েৰ এই কমনৱেলথ গেমছটো, কাৰণ আমাৰ টীমটোৱে সেই 2010 কমনৱেলথ, 2014, 2018 আৰু এতিয়া 2022 আমাৰ এটাই চেষ্টা আছিলে যে কেনেকৈ আমি কমনৱেলথত মেডেল এটা আমি অৰ্জন কৰিব পাৰোঁ। কাৰণ লনবল এটা এনেকুৱা খেল যোনটো ইণ্ডিয়াত এতিয়াও মানে আমি ক্ৰিকেট হওক বেডমিণ্টন হওক তেনেকৈ চিনি নাপায়। তো আমাৰ সেইটো কাৰণে প্ৰচেষ্টা এইটোৱেই আছিল যে ডাঙৰ এটা ইভেণ্টত আমাৰ টীমটোৱে মেডেল এটা মানে কঢ়িয়াই আনিব লাগে। এণ্ড সেইটো যে এইবাৰ আমাৰ হ'ল, সেইকাৰণে আমি ক'ব পাৰোঁ যে আমাৰ লনবলৰ কাৰণে এইটো এটা মানে বিৰাট লাইফ চেঞ্জিং ইভেণ্ট এটা। এণ্ড আমি লাইক এজ এন ইণ্ডিয়ান টীম উই আৰ ভেৰি ভেৰি প্ৰাউড সেইটো কাৰণে। অসমত লনবল বুলি ক'লে চিনি পোৱা নাছিলে খেলুৱৈসকলে, বৰ্তমান সময়ত দেখা পোৱা গৈছে গ্ৰাউণ্ডতো এতিয়া বাঢ়িছে অনুশীলন কৰা খেলুৱৈৰ সংখ্যা, গতিকে এটা জাগৰণৰ সৃষ্টি হ'ল। আপোনালোকে যি কমনৱেলথ গেমছত ভাৰতৰ প্ৰতিনিধিত্ব কৰিলে অসমৰ পৰা, নয়নমণি শইকীয়া স্বৰ্ণ অৰ্জন কৰিলে, তাৰ পৰা জাগৰণৰ সৃষ্টি হ'ল, ডেফিনেটলি হৈছে। এণ্ড এইটোৱেই হ'ব লাগে, আমাৰ চেষ্টা সেইটোৱেই থাকে। আজি নয়ন বা এই আমাৰ ৰূপা দি, পিংকি দি, লাভলি দি যোনখিনি আমাৰ টীমত আছিলে, সিহঁতে এটা এনেকুৱা লাইফ মানে লাইফ অল্টাৰিং এটা মানে এচিভমেণ্ট আমাৰ কাৰণে আজি সেই মেডেলটোৰ কাৰণে আজি লনবল আই ফিল ৰেকগনেশ্যন লিষ্টত আহিলে। ল'ৰা ছোৱালীয়ে জানিলে, মাক বাপেকে জানিলে, মাক বাপেকৰ আগ্ৰহ হ'ল যে নিজৰ ল'ৰা ছোৱালীখিনিক ইয়াত দিব কাৰণে। চ' ডেফিনেটলি এটা ৰিভলিউশ্যন ক্ৰিয়েট কৰিছে আমাৰ কমনৱেলথৰ যোনটো উইমেনছ টীমৰ মেডেল আহিলে। সেইটোৰ কাৰণে আই ফিল ডেট আমাৰ আগলৈ আহি থকা যোনখিনি টুৰ্ণামেণ্টছ আছে তাতো যাতে আমি মানে আগবাঢ়ি যাব পাৰোঁ, মেডেল আনিব পাৰোঁ, যাতে মানে লনবলৰ ইন ফিউচাৰো ভাল হওক, মানে সেইটোৱেই চেষ্টা কৰিম। আপোনাৰ বাৰ্মিংহাম কমনৱেলথ গেমছত কি আশা আছিলে আৰু আপুনি সেই আশা কৰা ধৰণে ফলাফলটো পালেনে বা কিবা আক্ষেপ থাকি গ'ল নেকি আপোনাৰ? নাই, মই ইউজুৱেলি ইণ্ডিভিজুৱেল ইভেণ্ট খেলা মানে মই টীমত মানে তেনেকৈ খেলি আহিছোঁ ইণ্ডিভিজুৱেল, আৰু মোৰ এইবাৰ ডেফিনেটলি এটা টাৰ্গেট আছিল যে মই ইণ্ডিভিজুৱেল লেভেলত কিবা এটা কৰি আহিম, কাৰণ তাতকৈ আমাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ কোৱালিফায়াৰত মোৰ মেডেল আছে। চ' মোৰ এক্সপেক্টেশ্যন আছিলে যে মই ইয়াতে মেডেল এটা কঢ়িয়াব পাৰিম, কিন্তু মোৰ যেনেকৈ ধৰক প্লেনিং আছিলে তেনেকৈ হৈ নুঠিলে। তো মই চেষ্টা এনেকুৱা নহয় যে সদায় আপুনি ছাকচেছ পাবই, তো মই কষ্টটো এতিয়াও কৰি থাকিম। এণ্ড হোপফুলি ইন ফিউচাৰ, ইন ডিউ কোৰ্চ অফ টাইম মই সেনেকুৱা মোৰ আশাটো মই পূৰণ কৰিব পাৰোঁ। আপোনাৰ সন্মুখত আৰু কি কি গেমছ আহি আছে ইণ্টাৰনেশ্যনেল লেভেলত? এইটো বছৰটো বৰ্তমান মই ডিষ্ট্ৰিক্টটো খেলি কোৱালিফাই কৰিব লাগে। মই তাৰ আগে আগে জাষ্ট গুজৰাটত মোৰ এটা গ'ল্ড আৰু চিলভাৰ আহিলে। চ' নেশ্যনেলছৰ কাৰণেতো মই নেশ্যনেলছ যাম, নেশ্যনেলছ কোৱালিফাই যদি হয় দেন হোপফুলি বাই ফেব্ৰুৱাৰী আমাৰ এছিয়ান আছে যোনটো মালেছিয়াত হ'ব, যদি চব ঠিকে থাকে দেন নেক্সট আপকামিং আমাৰ এছিয়ানেই আছে। এণ্ড এছিয়ানৰ পাৰফৰ্মেঞ্চৰ ওপৰত বেছ কৰি লৈ পেলাই আমাৰ অগষ্টত ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে। চ' মানে আশা কৰোঁ যে সেই দুখন মোৰ আপকামিং ভাল হ'ব লাগে। আৰু যিহেতু নয়নমণি শইকীয়াক অৰ্জুন বঁটাৰে ঘোষণা কৰা হৈছে আৰু অলপতে আৰু কিছুদিনৰ পাছতে আৰু কেইদিনমানৰ পাছতে তেখেতে অৰ্জুন বঁটাটো আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিব, গতিকে এগৰাকী লনবল খেলুৱৈ আপোনালোকৰ মানে সতীৰ্থ বুলি ক'ব লাগিব, গতিকে এই বঁটাটো গ্ৰহণ কৰিবলৈ গৈ আছে তেখেত, গতিকে কেনেকুৱা লাগিছে? মোৰ খুবেই ভাল লাগিছে। এণ্ড আজি যে আমাৰ লনবল আগতে কি হয়, আমি খেলি আহোঁ কিন্তু আমাৰ ৰেকগনেশ্যন যোনখন লিষ্ট আছে স্পৰ্টছ মিনিষ্ট্ৰী অফ স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্ছত, তাতে আমাৰ লনবলটো ইনক্লুডেড নাছিলে। ইনক্লুডেড নাথাকাৰ ৰিজন, আমি অলিম্পিকছ হওক বা এছিয়ান হওক বা কমনৱেলথ হওক, তাতে আমাৰ খেলটোৱে মানে এতিয়ালৈকে ডাঙৰ মেডেল এটা পোৱা নাছিলে। আজি সেই মেডেলটোৰ কাৰণে আমাৰ ৰেকগনেশ্যন লিষ্টখনত আহিছে। এণ্ড আই ফিল যে সেই এচিভমেণ্টটোৰ কাৰণে নয়নমণি বাক যোনটো অৰ্জুন বঁটা দিছে একদম ৱেল ডিজাৰ্ভড
মানে ৰেকগনিশ্যন এণ্ড ইন ডিউ কোৰ্চ আমাৰ বাকী যোনগৰাকী আছে নেক্সট ইয়েৰ আপকামিং ইয়েৰ সিহঁতেও যাতে পাওক আই থিংক সিহঁতে এটা মানে লাইফ অল্টাৰিং মানে এই যোনটো মেডেল আনিছে তাৰ কাৰণে একদম হিউজ হিউজ এচিভমেণ্ট আৰু এইটো একদম ৱেল ডিজাৰ্ভড মানে অৰ্জুন এৱাৰ্ডটো লাগে এণ্ড কংগ্ৰেচুলেশ্যনছ টু হাৰ বিগ বিগ কংগ্ৰেচুলেশ্যনছ এণ্ড কংগ্ৰেচুলেশ্যনছ টু দি এণ্টায়াৰ টীম মানে সিহঁত সকলোকেই যাতে ইন ডিউ কোৰ্চ এইখিনি সন্মান যাতে বাকী কেইগৰাকীও পায় সেইটো যিহেতু আপুনি তিনিবাৰকৈ এবাৰ সৈতে তিনিবাৰকৈ আপুনি কমনৱেলথ গেমছত প্ৰতিনিধিত্ব কৰিলে ভাৰতৰ গৈ পেলাই গতিকে আপোনাৰ যিটো নিৰৱিচ্ছন্ন যিটো প্ৰতিনিধিত্ব কমনৱেলথ গেমছত ইয়াৰ কাৰণ ইয়াৰ অন্তৰ্নিহিত যদি কাৰণ বুলি মানে চোৱা যায় আপোনাৰ তাৰ কাৰণটো আপুনি এগৰাকী নিজকে যদি মানে চাই তেতিয়া কাৰণটো কি হ'ব আপুনি মোৰ কাৰণটো এটাই মোৰ হৈছে মই খেলটোক বৰ মৰম কৰোঁ খেলটোক যদিও আমি মই যেতিয়া আৰম্ভ কৰিছিলোঁ মানুহে চিনি নাপাইছিলে এতিয়াও বহুত মানুহে চিনি নাপায় কিন্তু তথাপিও খেলটো খেলি খুব ভাল পাওঁ খেলটোৰ প্ৰতি বহুত এটা মৰম আছে এণ্ড ক'ৰবাত নহয় ক'ৰবাত এটা ইচ্ছা আছে যে খেলটোক আৰু আগুৱাই লৈ যাব পাৰোঁ বা আৰু 10 মানুহৰ মাজত অলপ পপুলাৰ কৰিব পাৰোঁ আই থিংক সেইটোৱে মোৰ মেইন এজেণ্ডা যি কাৰণে মই বাৰে প্ৰতি ঘূৰি আহোঁ ধৰক এই জেগাটোলৈ এণ্ড যেতিয়ালৈকে পাৰিম তেতিয়ালৈকে খেলি থাকিম আপুনি অনুশীলন ক'ত কৰি আছে বৰ্তমান মই এতিয়া সৰু সজাইতে আছোঁ তাৰপিছত মই দিল্লীত মানে মই গোটেই বছৰটোতো দিল্লীতে আছিলোঁ মই চাগে নেক্সট ইয়েৰো মই দিল্লীতে থাকিম প্ৰথমতে আপুনি কোন চনৰ পৰা ষ্টাৰ্ট কৰিছিলে আৰু কাৰ ওচৰত প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে মই ষ্টাৰ্ট কৰিছিলোঁ 2007 যেতিয়া নেশ্যনেল গেমছ হৈ গ'ল মই নেশ্যনেল গেমছ চাবলৈ আহিছিলোঁ তেতিয়া খেলটোতো আগতে কেতিয়াও দেখা নাছিলোঁ দেখি বিৰাট ইণ্টাৰেষ্টিং লাগিলে এণ্ড তেতিয়া এজন কোচ আহিছিলে মিষ্টাৰ ৰিচাৰ্ড গেইল তেখেত অষ্ট্ৰেলিয়াৰ হয় তেখেতক অনা হৈছিলে 2010 কমনৱেলথ গেমছৰ যোনটো এটা ইণ্ডিয়ান টীম সেইটো স্কাউট কৰিবৰ কাৰণে এণ্ড সেই নেশ্যনেল গেমছ হৈ যোৱাৰ পিছত আমাৰ কেম্প হৈছিলে ঝাৰখণ্ডত য'ত ট্ৰায়েল হৈছিলে ইণ্ডিয়া কেম্পৰ কাৰণে মই তেতিয়া মানে মোৰ সৌভাগ্য এইটোৱেই যে মই ষ্টাৰ্টিঙেই তেখেতৰ আণ্ডাৰত মানে কৰিছোঁ এণ্ড সেইকাৰণেহে আই ফিল ডেট মোৰ যোনখিনি বেচিক্স আছে টাচত এতিয়াও মই চেষ্টা কৰি আছোঁ কিন্তু তেখেতৰ আণ্ডাৰত থকা কাৰণে মোৰ বহুত মানে প্ৰিলিমিনাৰী যোনখিনি আমি শিকিব লাগে যোনখিনি বেচিক্স হয় খেলৰ মোৰ বহুত ভালকৈ আই থিংক মই কোচিং পালোঁ এণ্ড সেইটোৰ কাৰণেই আজি মই যি হয় যি এচিভমেণ্ট মোৰ গোটেইখিনি মানে তেখেতকেই মই গুজৰাটৰ যি নেশ্যনেল গেমছ আছিলে তাতো আপুনি গৈছিলে কেনেকুৱা আছিলে এক্সপিৰিয়েঞ্চ গুজৰাট ভাল আছিলে গুজৰাট এইটো চাগে মোৰ 3rd নেশ্যনেল গেমছ হয় এণ্ড এইবাৰ পাৰফৰ্মেঞ্চ খুবেই ভাল এটা গ'ল্ড মেডেল আৰু এটা চিলভাৰ মেডেল অসমৰ কাৰণে চ' সেই হিচাপে মানে ভালেই লাগিলে গুজৰাট বিৰাট গৰম আছিলে ন' ডাউট কিন্তু এৰেঞ্জমেণ্টছ এণ্ড এভৰিথিং খুবেই ভাল আছিলে চ' এজ এ হোল অসম টীমৰ কাৰণে সেইটো আমি চৰকাৰৰ ফালৰ পৰা এটা ঘোষণা কৰা হৈছিলে যিসকলে তাতে পদক অৰ্জন কৰিব তেখেতসকলক চাকৰি দিয়া হ'ব গতিকে তেনেকুৱা ধৰণৰ কিবা আকৌ আহিছে নেকি নটিফিকেশ্যন ডেফিনেটলি আহিব কাৰণ গুজৰাট হৈ যোৱাটোতো এতিয়া কেতিয়া আমি অগষ্ট নে ছেপ্টেম্বৰৰ শেষত আমি খেলি আহিলোঁ আৰু এতিয়া নৱেম্বৰ সোমাইছে অলপতো সময় লাগেই দিয়কচোন আৰু যিহেতু চৰকাৰে ঘোষণা কৰিছে যে যোনখিনি ল'ৰা ছোৱালী আছে সিহঁতে মেডেল অৰ্জন কৰিলে সিহঁতক চৰকাৰী চাকৰিৰ কাৰণে চাব চ' আই এম প্ৰিটি চিয়'ৰ যে গভৰ্ণমেণ্টে ডেফিনেটলি চাব সেইটো বস্তু আৰু সেইখিনি দিয়াটোও ভাল তেতিয়া সৰু ল'ৰা ছোৱালীখিনি আগবাঢ়ি আহিব সিহঁতেও এটা স্পৰ্টছটোক এজ এ নিজৰ কেৰিয়াৰ হিচাপে ল'বলৈ পাৰিব আই থিংক এইটো আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা বহুত ডাঙৰ ইনিচিয়েটিভ এণ্ড ইন ডিউ কোৰ্চ আপোনালোকে শুনা পাব আই এম প্ৰিটি চিয়'ৰ ইমানখিনি কনফিডেন্স আছে গভৰ্ণমেণ্টৰ ওপৰত যে সেইখিনি হ'ব নেশ্যনেল গেমছত আটাইতকৈ বেছি পদকটো লনবলতে আহিলে কেনেকুৱা লাগিছে আমি আগৰবাৰো কিন্তু লনবলেই হায়েষ্ট মেডেল দিছিলোঁ অসমক হয় চ' এইবাৰো দিবলৈ আমাৰ চেষ্টাই সেইটো আছিল যে আমি যাতে এইবাৰো সেই আগৰ যোনটো ৰেকৰ্ড আছিলে যে লনবলে অসমক হায়েষ্ট মেডেল দিয়ে এইবাৰো যাতে লনবলে সেইটোৱে কৰে আমাৰ এছ'চিয়েশ্যনৰ যিমানখিনি মেম্বাৰ আছে সিহঁতেও আমাক মানে বাৰে বাৰে অকল সেইখিনি কথাই কৈছিলে যে মেডেল আমি যাতে নেহেৰুৱাওঁ ইমানখিনি মেডেল আছে ইমানখিনি মেডেল আমি পাবই লাগিব প্ৰেছাৰ নহয় বাট এটা এম্বিশ্যন এটা দিয়া গৈছিলে আমাক এণ্ড সেইকাৰণে যোনখিনি মানুহে অসম খেলি এইবাৰ ৰিপ্ৰেজেণ্ট কৰিব গৈছিলে আই থিংক হিউজ ক্ৰেডিট টু দেম ল'ৰা ছোৱালী চব মিলাই বহুত বঢ়িয়া পাৰফৰ্মেঞ্চ দিছে এণ্ড বহুত ভাল মানে আমাৰ এতিয়া ইণ্ডিয়াত ক'ব গ'লে অসমে এটা বহুত ষ্ট্ৰং পজিশ্যন এটা হোল্ড কৰি আছে চ' আই থিংক ভেৰি হেপ্পী এবাউট দেট লনবলত যিসকল উদীয়মান খেলুৱৈ আছে তেখেতসকল উলিয়াই নিবৰ কাৰণে তেখেতে নিশ্চয়কৈ গ্ৰাউণ্ডৰ প্ৰয়োজন হ'ব আৰু সৰু সজাইতে এখনেই গ্ৰাউণ্ড আছে গতিকে অসমৰ ভিতৰত গতিকে আপুনি নতুন গ্ৰাউণ্ডৰ পোষকতা কৰেনে নতুন খেলুৱৈ খেলি উলিয়ানৰ ক্ষেত্ৰত ডেফিনেটলি বা আপুনি আমি এইটো কথাটোতো সদায় এতিয়া এখন এখন ডিষ্ট্ৰিক্টত যদি আমাৰ এখন এখন গ্ৰাউণ্ড হৈ যায় তেতিয়াতো আৰু কথাই নাই কিন্তু আৰু এটা কথা আমাৰ টাৰ্ফখন বহুত এক্সপেঞ্চিভ টাৰ্ফ এখন চ' খেলো ইণ্ডিয়াৰ টাইমত এইখন ৰেন'ভেট হৈছে আপুনি দেখা পাব বিৰাট ধুনীয়া মানে আমাৰ টাৰ্ফ চিন্থেটিক টাৰ্ফ এখন
আৰু আগন্তুক দিনলৈ যদি মানে আমাৰ যোনখিনি এছ'চিয়েশ্যনৰ মেম্বাৰ্ছ আছে, মইতো খেলুৱৈ, মই নিজৰ ফালৰ পৰা ক'ব পাৰিম যে গ্ৰাউণ্ডখন হ'লে ভাল, কিন্তু তাৰ লগত হৈ থকা যিমানখিনি ধৰক কাম আছে বা ফাণ্ড আহাৰ কথা আছে, স্কিমছ আছে, ক'ত কি কেনেকৈ কৰিব পাৰে, সেইখিনি আমাৰ মেনেজমেণ্টে হওক বা চৰকাৰে মিলি পেলাই যদি ইনিচিয়েটিভ এটা লয়, আমাৰ প্লেয়াৰ্ছৰ কাৰণে খুবেই ভাল হ'ব। সেইটোৱে যদি ইয়াতে বৰষুণ দিয়ে, গতিকে প্ৰেক্টিছ কেনেকৈ হ'ব? বৰষুণ দিলেতো ইয়াতে পানী পৰিব। পানী পৰিব, এইটো মানে আমাৰ আউটডোৰ খেল হয়েই, মানে আমাৰ যোনটো বলিং হয় সেইটো ইনডোৰ প্লাছ আউটডোৰ দুইখন হয়। চ' মানে ৰেইন ইজ এ কমন ফেক্টৰ। আমি এবাৰ ইউকেত খেলোঁতে আমি বৰষুণতেই খেলিছোঁ। চ' মানে বৰষুণ পৰাটো ইমান একো মানে টাৰ্ফ ইজ ডিজাইন দ্যাটৱে যে আমি বৰষুণটো ল'বলৈ পাৰোঁ, মানে তেনেকেই কৰা হৈছে। চ' মানে বৰষুণ ইজ নট এ ফেক্টৰ এজ ছাচ। নাই মানে আমাৰ চালি থাকিলে তেতিয়া ইনডোৰ হৈ যাব, গতিকে ইনডোৰ ষ্টেডিয়াম লাগিব, সেইটো আকৌ টুৰ্ণামেণ্ট বেলেগ, সেইটো বেলেগ। সেইটো মানে আমাৰ ইউজুৱেলি মানি টুৰ্ণামেণ্টছ বা অ'পেন টুৰ্ণামেণ্টছ আমি ইনডোৰত খেলোঁ, বাট যিমান অফিচিয়েল টুৰ্ণামেণ্ট আছে ৱৰ্ল্ডত আমি সব আউটডোর খেলো। সো এই হিসাবে মানে ইট ইজ এ গুড টার্ফ। মানে গতিকে আপনি ইমান কিখন আন্তর্জাতিক পর্যায়ত লনবলত আপনি ভারতের প্রতিনিধিত্ব করেছে, গতিকে আপনার বহুত তিতা মিঠা অভিজ্ঞতা আছে, গতিকে কমনওয়েলথ গেমসত যাওয়ার ক্ষেত্রে কিবা তিতা মিঠা অভিজ্ঞতা আছে, কেতিয়াবা কান্দিব লগা হয়েছে, কেতিয়াবা হাঁহিব লগা হয়েছে, কিবা তেনেকুৱা ধৰণৰ শেয়ার কৰিব বিচাৰিব নেকি আপনি? তেনেকুৱা এতিয়া 15 বছৰে যিহেতু খেলি আছোঁ, তেনেকুৱা অভিজ্ঞতা বহুতেই হৈছে আৰু সেইটো সবৰে আছে এনেকুৱা। কিন্তু শ্বেয়াৰ কৰিবলগীয়াটোতো তেনেকুৱা ইভেণ্ট বুলি ক'ব গ'লে নাই, কিন্তু কথাটো হৈছে যে তাৰ মাজতে কেনেকৈ আমি ষ্ট্ৰং হৈ পেলাই আকৌ আমাৰ এম্বিশ্যনটোক লৈ পেলাই আমি যুঁজিব পাৰোঁ, আই থিংক আচল খেলুৱৈ সেইটোৱে। তো সেইকাৰণে মোৰ চেষ্টাটো সেইটোৱে, বহুত বাধা আহিব, কিবা আহিব, কিন্তু সেইখিনি কেনেকৈ অভাৰকাম কৰি পেলাই নিজৰ এম্বিশ্যনটো এচিভ কৰিব পাৰোঁ, দেউতা মায়ে তেনেকৈয়ে শিকাইছে, কোচেও তেনেকৈয়ে শিকাইছে, আশা কৰিম সেইটোৱেই যাতে মই কৰি যাবলৈ পাৰোঁ। যেতিয়া আপুনি স্বৰ্ণ ব্ৰঞ্জ বা চিলভাৰ পদকটো লৈ পেলাই ভাৰতৰ জাতীয় পতাকাখন ওপৰলৈ উঠি যায় স্বৰ্ণ অৰ্জন কৰাৰ পাছত, কেনেকুৱা লাগে, ফিলিংছ কেনেকুৱা হয় তেতিয়া? আপোনাক সেইটো মানে ফিলিং মই বুজাবলৈ নোৱাৰিম, এই যে কি ক'ম, দেশপ্ৰেম মানে ন, আপুনি এটা, আমি মোক দেউতাই কথা এষাৰ কয় যে আমি খেলুৱৈসকল যোন আছোঁ, আমাৰ হাতত এনেকুৱা এটা পাৱাৰ আছে যোনটো বহুত কম মানুহৰ তাত, মানে একচুৱেলি নাই বুলি ক'ব পাৰে, যে আমাৰ এইখিনি ক্ষমতা আছে যে আমি বেলেগ এখন দেশত গৈ পেলাই নিজৰ দেশৰ পতাকাখন আমি উঠাব পাৰোঁ। সেইটো অকল কিন্তু খেলুৱৈ এজনৰেই কেপাচিটি, আৰু বহুত ৰেচপেক্টফুলি আমি সেইটো উঠাব পাৰোঁ, কোনো কম্পালশ্যনত মানে সেইখন ফ্লেগ নুঠায়। চ' যেতিয়া এটা বাহিৰৰ দেশত, স্পেচিয়েলি এইবাৰ ইউকেত যোনে আমাক ইমান বছৰৰ পৰা শাসন কৰি আহিছে, তেনেকুৱা এটা দেশত যেতিয়া গৈ পেলাই ভাৰতৰ পতাকাখন মানে আমি উঠিছে, লগতে জনগণৰ মনত যেতিয়া বাজিছে, মানে চকু পানী ওলাই অহাটো মানে একদম স্বাভাৱিক কথা এটা। আৰু আপোনাক সেই মোমেণ্টটোৰ কাৰণেই আমি কষ্ট কৰোঁ, সেই মোমেণ্টটোৰ কাৰণেই ইমান বছৰৰ পৰা খেলি আহিছোঁ, আৰু সেই মোমেণ্টটোৰ কাৰণেই আই ফিল আমি খেলি আহিমো, আৰু মানে বেলেগ একো নাই, সেই নিজৰ দেশৰ কাৰণে যদি সিমানখিনি কৰিব পাৰোঁ, আই থিংক মানে লাইফৰ এম্বিশ্যনটো চৰ্টেড হ'ব আৰু। আপোনালৈ শেষৰটো প্ৰশ্ন, আপোনাক লনবলক লৈ পেলাই আপুনি ইমানখিনি 15 বছৰৰ পৰা কাম কৰি আছে বা খেলি আছে, বহুকেইখন দেশ আপুনি ঘূৰিছে, ভাৰতৰ হৈ প্ৰতিনিধিত্ব আগবঢ়াইছে, গতিকে আপোনাৰ লনবলক লৈ আপোনাৰ শেষ মানে লক্ষ্যটো কি, বা আপোনাৰ কিবা সপোন আছে নেকি? বহুতখিনি কৰিছোঁ, বহুত কৰিব বাকী আছে, আৰু তেনেকৈ মানে যদি কয় যে মোৰ ফাইনেল এইমটো কি হয়, ফাইনেল এইম বুলিবলৈ নাই, এইটো এটা ৰানিং প্ৰচেছ। আজি কি হয়, আজি এম্বিশ্যন আছিলে কমনৱেলথ গেমছ, কমনৱেলথ গেমছৰ পৰা আহিলোঁ, আহি পোৱাৰ লগে লগে নতুন এম্বিশ্যন হৈ গ'ল যে এইবাৰ আকৌ গুজৰাট নেশ্যনেল গেমছ, নেশ্যনেল গেমছৰ পৰা আহিলোঁ, এতিয়া পটককৈ ক'লে ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলিব লাগিব, আকৌ আহি যাব। চ' তেনেকৈ তেনেকৈ আপোনাৰ কি হয়, এম্বিশ্যনবোৰ আমাৰ আগফালে মানে টাৰ্গেটবোৰ আহি থাকে, যেতিয়ালৈকে ভাগৰি নাযাওঁ, যেতিয়ালৈকে গায়ে টানা নোৱাৰিব আৰু তেতিয়ালৈকে আই থিংক মোৰ এনেকৈ এম্বিশ্যনছবোৰ আহিয়ে থাকিব, তেনেকৈ টাৰ্গেট ছেট হৈয়ে থাকিব। চ' শেষ বুলিবলগীয়া এতিয়ালৈকে তেনেকৈ মই দেখা নাই, যোনদিনা আহে আপোনালোকক ডেফিনেটলি ক'ম। নিশ্চয়কৈ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি ইমানখিনি সময় দিয়াৰ বাবে, লগতে আপোনাৰ আগন্তুক কম্পিটিশ্যনবোৰলৈ আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ। থেংক ইউ ছ' মাছ, থেংক ইউ, নমস্কাৰ। নিশ্চয়কৈ এয়া আছিল আন্তঃৰাষ্ট্ৰীয় লনবল খেলুৱৈ তানিয়া চৌধুৰী, তেখেতে উল্লেখ কৰিলে অসমৰ লনবল ক্ষেত্ৰৰ কথা, লগতে উল্লেখ কৰিলে ভাৰতৰ হৈ বাহিৰত যি আন্তঃৰাষ্ট্ৰীয় খেল হয় তেখেতে অভিজ্ঞতাৰ কথা শ্বেয়াৰ কৰিলে। আমি আশা কৰিম তেখেতৰ যিবোৰ সপোন আছে লনবলক লৈ পেলাই সেই আশা পূৰ্ণ হওক, লগতে অসমৰ পৰা এইসকল খেলুৱৈ আগন্তুক সময়ত এইদৰে জিলিকি থাকক।